নমস্কাৰ, স্বাগতম জনাইছোঁ ক্লাছফিক্স একাডেমিলৈ। আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিম ইণ্ডিয়ান জিঅ'গ্ৰাফী পাৰ্ট টুৰ বিষয়ে। অৰ্থাৎ ইয়াৰ আগৰ ভিডিঅ'ত আমি পাৰ্ট ওৱানৰ বিষয়ে আলোচনা কৰিছিলোঁ, ভাৰতৰ ভূগোলিক অৱস্থান, ভাৰতৰ মুঠ মাটিকালি, ভাৰতৰ উপকূল অঞ্চলৰ দৈৰ্ঘ্য, আন্তঃৰাষ্ট্ৰীয় সীমাৰ দৈৰ্ঘ্য আদি সবিশেষ আমি প্ৰথম ভিডিঅ'ত আলোচনা কৰিছোঁ অৰ্থাৎ পাৰ্ট ওৱানত। এই ভিডিঅ'ত আমি আন্তঃৰাষ্ট্ৰীয় সীমা থকা ভাৰতৰ ৰাজ্যসমূহৰ বিষয়ে আলোচনা কৰিম আৰু ভাৰতৰ প্ৰধান নদীসমূহৰ বিষয়ে আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ৰ লিংক আমাৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব, তো আপোনালোকে ডেছক্ৰিপশ্যনত গৈ ইয়াৰ আগৰ ভিডিঅ'খন চাব পাৰিব, অতিকৈ দৰকাৰী হয় আপোনালোকৰ বাবে। আপোনালোকৰ যদি ABUB বা SI বা কম্বাইণ্ড কম্পিটিটিভ এক্সামৰ বাবে নিজকে প্ৰস্তুত কৰি আছে, তেন্তে আপোনালোকৰ বাবে ভিডিঅ'টো অতিকৈ দৰকাৰী। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু যদি ভাল লাগে তেন্তে লাইক কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি ৰাখিব আমাৰ আগন্তুক ভিডিঅ'বিলাক পাবলৈ। তেন্তে প্ৰথমে আমি আলোচনা কৰিম আন্তঃৰাষ্ট্ৰীয় সীমা থকা ভাৰতৰ ৰাজ্যসমূহৰ বিষয়ে, তাৰপিছত আমি ভাৰতৰ প্ৰধান নদীসমূহৰ বিষয়ে আমি আলোচনা কৰিম। তো আন্তঃৰাষ্ট্ৰীয় সীমা থকা ৰাজ্য বুলি ক'লে ভাৰতৰ লগত মুঠ 7টা দেশৰ আন্তঃৰাষ্ট্ৰীয় সীমা লগ লাগি আছে: বাংলাদেশ, চীন, নেপাল, পাকিস্তান, ভূটান, ম্যানমাৰ আৰু আফগানিস্তান। তো বাংলাদেশৰ লগত মুঠ 5টা ৰাজ্যৰ সীমা লগ লাগি আছে: ৱেষ্ট বেংগল, তাৰপিছত অসম, তাৰপিছত মেঘালয়, তাৰপিছত ত্ৰিপুৰা আৰু মিজোৰাম। এই 5টা ৰাজ্যৰ সীমা বাংলাদেশৰ লগত লগ লাগি আছে, ইয়াতে বাংলাদেশ অৱস্থিত। তো এই 5টা ৰাজ্যৰ সীমা বাংলাদেশৰ লগত লগ লাগি আছে। তাৰপিছত চীন, চীনৰ সৈতে 5টা ৰাজ্যৰ সীমা লগ লাগি আছে: জম্মু আৰু কাশ্মীৰ, হিমাচল প্ৰদেশ, ইয়াতে উত্তৰাখণ্ড, তাৰপিছত ইয়াতে আহিব আমাৰ ছিকিম, তাৰপিছত অৰুণাচল প্ৰদেশ। এই 5টা ৰাজ্যৰ সীমা লগ লাগি আছে চাইনাৰ লগত, অৰ্থাৎ চীনৰ লগত, ঠিক আছে। ইয়াতে আমাৰ চীন অৱস্থিত। তো এই অঞ্চলৰ এই 5টা সীমা জম্মু আৰু কাশ্মীৰ, হিমাচল প্ৰদেশ, তাৰপিছত উত্তৰাখণ্ড, তাৰপিছত ছিকিম আৰু অৰুণাচল প্ৰদেশৰ লগত চীনৰ সীমা লগ লাগি আছে। তাৰপিছত নেপালৰ কথা ক'লে, নেপালৰ লগত 5টা ৰাজ্যৰ সীমা লগ লাগি আছে। নেপালৰ লগত লগ লাগি আছে বিহাৰ, ইয়াতে বিহাৰ, তাৰপিছত উত্তৰাখণ্ড, এইফালে আমাৰ উত্তৰাখণ্ড, তাৰপিছত আমাৰ উত্তৰ প্ৰদেশ, তাৰপিছত ৱেষ্ট বেংগল, ৱেষ্ট বেংগলৰ সীমা লগ লাগি আছে আৰু ছিকিমৰ সীমা লগ লাগি আছে। এই 5টা ৰাজ্যৰ সীমা লগ লাগি আছে আমাৰ নেপালৰ লগত, ইয়াতে আমাৰ নেপাল অৱস্থিত, এই অঞ্চলত আমাৰ নেপাল অৱস্থিত আৰু এইফালে আমাৰ চীন, ঠিক আছে। তাৰপিছত ভূটান, ভূটানৰ সৈতে আমাৰ 4টা ৰাজ্যৰ সীমা লগ লাগি আছে। ভূটানৰ সৈতে 4টা ৰাজ্যৰ সীমা লগ লাগি আছে: ৱেষ্ট বেংগল, ছিকিম, আসাম আৰু অৰুণাচল প্ৰদেশ। এই 4টা ৰাজ্যৰ সীমা লগ লাগি আছে ভূটানৰ লগত। তাৰপিছত পাকিস্তানৰ লগত, পাকিস্তানৰ লগত 4টা ৰাজ্যৰ সীমা লগ লাগি আছে, কি তো সেই ৰাজ্যসমূহ হৈছে জম্মু আৰু কাশ্মীৰ, আপোনালোকে গম পায়, জম্মু আৰু কাশ্মীৰ, তাৰপিছত আহিব আমাৰ পাঞ্জাব, ৰাজস্থান আৰু গুজৰাট। এই 4টা ৰাজ্যৰ সীমা লগ লাগি আছে পাকিস্তানৰ লগত। তাৰপিছত আহিব ম্যানমাৰ, ম্যানমাৰৰ লগত 4টা ৰাজ্যৰ সীমা লগ লাগি আছে, তো ইয়াতে ম্যানমাৰ অৱস্থিত। তো ম্যানমাৰৰ লগত লগ লাগি আছে আন্তঃৰাষ্ট্ৰীয় সীমা অৰুণাচল প্ৰদেশৰ, এইফালে অৰুণাচল প্ৰদেশ, তাৰপিছত নাগালেণ্ড, ইয়াৰ নাগালেণ্ড, মণিপুৰ আৰু মিজোৰাম, ঠিক আছে। তো এই অঞ্চলৰ সীমা, আন্তঃৰাষ্ট্ৰীয় সীমা লগ লাগি আছে ম্যানমাৰৰ লগত। তাৰপিছত আফগানিস্তানৰ লগত এটা ৰাজ্যৰ আন্তঃৰাষ্ট্ৰীয় সীমা লগ লাগি আছে, এয়া হৈছে জম্মু আৰু কাশ্মীৰ। তো এই অঞ্চলত আফগানিস্তানৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা লগ লাগি আছে জম্মু আৰু কাশ্মীৰত, ঠিক আছে। তো তেন্তে মুঠ আমাৰ 7টা ৰাষ্ট্ৰৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা লগ লাগি আছে ভাৰতৰ। তো তাৰে মুঠ 8টাতকৈ বেছি ৰাজ্যৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা লগ লাগি আছে: বাংলাদেশ, চীন আৰু নেপালৰ লগত 5টাকৈ, আৰু পাকিস্তান, ভূটান আৰু ম্যানমাৰৰ লগত 4টাকৈ, আৰু আফগানিস্তানৰ লগত এটা ৰাজ্যৰ সৈতে আন্তঃৰাষ্ট্ৰীয় সীমা লগ লাগি আছে, ঠিক আছে। এতিয়া আমি আলোচনা কৰিম ভাৰতৰ প্ৰধান নদীসমূহৰ বিষয়ে। তেন্তে ভাৰতৰ প্ৰধান নদীসমূহৰ বিষয়ত আটাইতকৈ দীঘল নদী হৈছে গোদাৱৰী নদী। গোদাৱৰী নদী হৈছে ভাৰতৰ আটাইতকৈ দীঘল নদী। ইয়াৰ দৈৰ্ঘ্য হৈছে 1465 কিলোমিটাৰ, এয়া হৈছে গোদাৱৰী নদী। পশ্চিমৰ পৰা পূবলৈ বৈ যোৱা আটাইতকৈ ডাঙৰ নদী হৈছে গোদাৱৰী নদী। আৰু কেতিয়াবা কুৱেশ্যন আহে যে পূবৰ পৰা পশ্চিমলৈ বৈ যোৱা আটাইতকৈ ডাঙৰ নদী, তেন্তে পূবৰ পৰা পশ্চিমলৈ বৈ যোৱা আটাইতকৈ ডাঙৰ নদী হ'ব নৰ্মদা নদী। তো নৰ্মদা নদীৰ দৈৰ্ঘ্য হৈছে 1312 কিলোমিটাৰ, অৰ্থাৎ 1312 কিলোমিটাৰ হৈছে নৰ্মদা নদীৰ দৈৰ্ঘ্য, এয়া হৈছে নৰ্মদা নদী। তো নৰ্মদা নদীৰ দৈৰ্ঘ্য হৈছে 1312 কিলোমিটাৰ, ঠিক আছে। তাৰপিছত এতিয়া আমি আলোচনা কৰিম ভাৰতৰ প্ৰধান নদী আৰু ইয়াৰ উৎসৰ বিষয়ে। তেন্তে প্ৰথমে আমি আলোচনা কৰিব লাগিব গংগা নদীৰ বিষয়ে, ভাৰতৰ ৰাষ্ট্ৰীয় নদী গংগা নদী। তেন্তে গংগা নদী, এয়া হৈছে গংগা নদী। গংগা নদীৰ উৎপত্তি বুলি ক'লে গংগোত্ৰী গ্লেচিয়াৰৰ পৰা গংগা নদীৰ উৎপত্তি হোৱা বুলি জনা যায়। ইয়াতে উত্তৰাখণ্ডত অৱস্থিত গংগোত্ৰী গ্লেচিয়াৰৰ পৰা গংগা নদীৰ উৎপত্তি হৈছে। প্ৰথমে গংগা নদীক ভাগীৰথী নামে জনা যায়, তাৰপিছত উত্তৰাখণ্ডত অৱস্থিত ইয়াতে সতপন্ত গ্লেচিয়াৰৰ পৰা অলকানন্দ নদী আহিছে, আৰু অলকানন্দ নদী আহি ইয়াতে ভাগীৰথীৰ লগত মিলিছে দেৱপ্ৰয়াগত, ঠিক আছে।
তো দেবপ্রয়াগত মিলিত হৈ ইয়াৰ পৰা গঙ্গা নদী নাম হৈছে ঠিক আছে তাৰ পিছত গঙ্গা নদী এনেকে বইছে বই বাংলাদেশত প্ৰৱেশ কৰিছে উত্তৰাখণ্ডত অৱস্থিত ইয়মত্ৰী গ্লেচিয়াৰৰ পৰা ইয়মুনা নদীৰ উৎপত্তি হৈছে ইয়াতে ইয়মত্ৰী গ্লেচিয়াৰৰ পৰা ইয়মুনা নদীৰ উৎপত্তি হৈছে ঠিক আছে আৰু ইয়মুনা নদী এনেকে বই আমাৰ গঙ্গা নদীৰ লগত মিলিছে ইলাহাবাদত অৰ্থাৎ প্ৰয়াগৰাজত বৰ্তমান প্ৰয়াগৰাজ আগত ইলাহাবাদ আছিল তো প্ৰয়াগৰাজত গঙ্গা আৰু যমুনা ইয়াতে মিলিছে ঠিক আছে আৰু আমাৰ অসমৰ আটাইতকৈ ডাঙৰ নদী ব্ৰহ্মপুত্ৰ নদী ইয়াৰ উৎপত্তি হৈছে মানসৰোবৰ ঝিলৰ কাষত চেমা ইয়ংডুং গ্লেচিয়াৰৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰ উৎপত্তি হৈছে আৰু চীন দেশত বৈ ব্ৰহ্মপুত্ৰ নদী এইদৰে আমাৰ অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰিছে অৰ্থাৎ ভাৰতৰ অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰিছে তাৰপিছত অৰুণাচল প্ৰদেশ পাৰ হৈ অসমত প্ৰৱেশ কৰি অসমৰ মাজমজিয়াৰে বৈ এইফালে ধুবুৰী পাৰ হৈ একদম শদিয়াৰ পৰা ধুবুৰী পাৰ হৈ ব্ৰহ্মপুত্ৰ নদী বাংলাদেশত প্ৰৱেশ কৰিছে তো ব্ৰহ্মপুত্ৰ নদী বাংলাদেশত যমুনা নামেৰে জনা যায় আৰু এইফালৰ পৰা গংগা নদী আহি ব্ৰহ্মপুত্ৰৰ লগত মিলিছে ঠিক আছে তো এয়া ডেল্টাৰ সৃষ্টি কৰিছে এয়া হৈছে বিশ্বৰ আটাইতকৈ ডাঙৰ ডেল্টা তো গংগা ব্ৰহ্মপুত্ৰ ডেল্টা হৈছে বিশ্বৰ আটাইতকৈ ডাঙৰ ডেল্টা আৰু ইয়াৰ পিছত এই নদীক পদ্মা নদী নামেৰে জনা যায় ঠিক আছে ইয়াৰ পিছত অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ লগত গংগা নদী মিলাৰ পিছত মিলিত হোৱাৰ পিছত ইয়াক পদ্মা নদী নামে জনা যায় আৰু এইফালৰ পৰা আমাৰ বৰাক নদী আহিছে বৰাক নদীক আহি এইফালে আমাৰ ব্ৰহ্মপুত্ৰ ডেল্টাৰ লগত অৰ্থাৎ পদ্মা নদীৰ লগত মিলিছে মিলি ৱে অফ বেংগলত প্ৰৱেশ কৰিছে ঠিক আছে তো এইদৰে আমাৰ গংগা নদী আৰু ব্ৰহ্মপুত্ৰ নদী একেলগে মিলিছে তো এতিয়া আমাৰ জানিব লাগিব নৰ্মদা নদীৰ উৎসৰ বিষয়ে আৰু গোদাৱৰী নদীৰ উৎসৰ বিষয়ে তো নৰ্মদা নদীৰ উৎস হৈছে দেশত অৱস্থিত অমৰকণ্টকৰ পৰা তো অমৰকণ্টকৰ পৰা নৰ্মদা নদী উৎপত্তি হৈছে আৰু গোদাৱৰী নদীৰ উৎপত্তি হৈছে টিম্বকেশ্বৰৰ পৰা টিম্বকেশ্বৰ অৰ্থাৎ মহাৰাষ্ট্ৰত অৱস্থিত টিম্বকেশ্বৰৰ পৰা গোদাৱৰী নদীৰ উৎপত্তি হৈছে ঠিক আছে আৰু এইফালে যদি আমি যাওঁ কাবেৰী নদীৰ উৎপত্তি হৈছে তালাকাবেৰীৰ পৰা তালাকাবেৰী কৰ্ণাটকত অৱস্থিত কৰ্ণাটকৰ তালাকাবেৰীৰ পৰা কাবেৰী নদীৰ উৎপত্তি হৈছে ঠিক আছে তাৰপিছত কেতিয়াবা কুৱেশ্যন আহে গংগা নদীৰ আটাইতকৈ ডাঙৰ উপনদী কোনখন তো গংগা নদীৰ আটাইতকৈ ডাঙৰ উপনদী যদি কয় তেন্তে হ'ব ঘাগৰা এয়া হৈছে ঘাগৰা নদী তেন্তে ঘাগৰা নদী হ'ব কি গংগা নদীৰ আটাইতকৈ ডাঙৰ উপনদী এয়া নেপালৰ পৰা আহিছে ঘাগৰা নদী ঠিক আছে এয়া হৈছে গংগা নদীৰ আটাইতকৈ ডাঙৰ উপনদী আৰু যদি আটাইতকৈ দীঘল উপনদীৰ কথা কয় যে গংগা নদীৰ আটাইতকৈ দীঘল উপনদী কোনটো তেন্তে হ'ব যমুনা নদী ইয়মত্ৰী গ্লেচিয়াৰৰ পৰা এয়া যমুনা নদীৰ উৎপত্তি হৈছে আৰু প্ৰয়াগৰাজত আহি মিলিত হৈছে ঠিক আছে এয়া হৈছে দীৰ্ঘতম তো ভাৰতৰ আটাইতকৈ দীৰ্ঘতম উপনদী হৈছে যমুনা নদী আৰু আটাইতকৈ ডাঙৰ উপনদী যদি কয় তেন্তে হ'ব ঘাগৰা ঠিক আছে তো এয়া আমি আজি আলোচনা কৰিলোঁ ভাৰতৰ প্ৰধান নদীসমূহৰ বিষয়ে আৰু আন্তঃৰাষ্ট্ৰীয় সীমা লাগি থকা ৰাজ্যসমূহৰ বিষয়ে তো পৰৱৰ্তী ভিডিঅ'ত আমি ভাৰতৰ জিঅ'গ্ৰাফিৰ অৰ্থাৎ ভাৰতৰ ভূগোলৰ বাকী তথ্য লৈ আপোনালোকলৈ ভিডিঅ' আগবঢ়াম তেন্তে সেই ভিডিঅ'বিলাক পাবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি ৰাখিব আৰু আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰি বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব থেংকছ ফৰ ৱাচিং ক্লাছফিক্স একাডেমী